হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' বনাব ওলাইছোঁ। মানে গাটো ভাল নাছিলে, বহুত দিন গা ভাল নাছিলে, এতিয়াও ভাল নহয়। তো আজি ভিডিঅ'টো বনাব ওলাইছোঁ মদন কামদেৱ মন্দিৰৰ ওপৰত। তাই মই আহি পালোঁৱে, দেখাই পাইছে ৰাস্তাটো এই পিছফালে, এইটো হ'ল মদন কামদেৱ যোৱা ৰাস্তাটো। চ' বলকেইটা মদন কামদেৱ মন্দিৰৰ ভিতৰলৈকে যাওঁ আৰু দেখুৱাইছোঁ মন্দিৰটো। এতিয়া মই গৈ আছোঁ মন্দিৰটোৰ ফালে আৰু ইয়াৰে এড্ৰেছটো হ'ল বাইহাটা চাৰিআলিৰ পৰা ৰাইট ছাইড লৈ আকৌ ৰাইট ছাইড ল'লে এই মদনপুৰ নামৰ এখন গাঁও মানে জেগা একডোখৰ পায়। এই জেগাখিনিতে আছে আপোনাৰ মদন কামদেৱ মন্দিৰটো আৰু যিখন পাহাৰত এই মন্দিৰটো আছে, এই মন্দিৰটোত থকা পাহাৰখনৰ নাম হ'ল মুখ্যধৰ পৰ্বত, ইয়াতে মন্দিৰটো আছে। আৰু এইখন হ'ল গেটখন, মানে মেইন গেটখন, এইফালেদি সোমাই যাব লাগে। সোমাই গৈ অলপ দূৰ গ'লে মন্দিৰটো পায়। বোলক ভিতৰত গৈ চব দেখুৱাইছোঁ, ভিতৰত সোমাই যাওঁ। এতিয়া ৰাস্তাটো বহুত বেছি ডাঙৰ নহয়, অলপ দূৰ গ'লে মন্দিৰটো পায়। ৰাইট ছাইডে চিৰি আছে, উঠি যাব লাগে ওপৰলৈকে। চ' ফাইনেলি মদন কামদেৱ মন্দিৰ আহি পালোঁ, এতিয়া ওপৰলৈকে যাওঁ। ওপৰত আছে মন্দিৰটো, হেলমেটটো ৰাখি থ'লোঁ। ব'লক এতিয়া ওপৰত যাওঁ আৰু মন্দিৰটো চাওঁ। এতিয়া এনেকৈ খোজকাঢ়ি কাঢ়ি যাই থাকিব লাগিব অলপ দূৰ। এইখিনি অকণমান আছে, এই স্কুটিকেইখন যে আছে সেইখিনিৰ পৰা চিৰি আছে, তো এনেকৈ যাই থাকিব লাগিব। ইয়াৰে পৰা চিৰি আছে, চিৰি দি উঠি উঠি গৈ একদম ওপৰতহে আছে মন্দিৰটো। এইটো চিৰি হয়, একদম লাষ্টত আছে মন্দিৰটো। এনেকৈ বম ডাঙৰ ডাঙৰ চিৰি বগাই বগাই গৈ আছোঁ ওপৰলৈকে। বম ডাঙৰ ডাঙৰ চিৰি চাওক। আৰু এয়া আহি পালোঁ ফাইনেলি মদন কামদেৱ মন্দিৰ। বহুত ভাগৰ লাগিছে, এইফালে উঠি গ'লে পাম মদন কামদেৱ মন্দিৰটো। আৰু এইফালে আছে আপোনাৰ পুৰণি ইটাৰে বনোৱা মন্দিৰ কেইটামান, মানে ওঠৰটা আছে বুলি ধাৰণা কৰা হৈছে। মানে ওঠৰটা আপোনাৰ পুৰণি ইটাৰে বনোৱা মন্দিৰ আছিল, কিন্তু ভূমিকম্পৰ ফলত মানে মন্দিৰকেইটা ভাঙি গৈছে। অকল মানে ইটাকেইটা দেখিব এতিয়া, ইটা মানে পাথৰ, ডাঙৰ ডাঙৰ পাথৰেদি বনাইছিল। তো সেনেকুৱা মন্দিৰ আছে, টোটেল গোটেই ফিল্ডখন ফিল্ড টাইপ হৈ আছে মানে এতিয়া। এই দেখিছানে ভিতৰত একদম ফিল্ড টাইপ হৈ আছে। ভিতৰত মানে ওঠৰটা মন্দিৰ আছিল বুলি ধাৰণা কৰা হৈছে, ইটাই দি বনোৱা। চ' ফাইনেলি আহি পাই গ'লোঁ মদন কামদেৱ মন্দিৰ মোৰ পিছফালে আছে। ভিতৰলৈকে যাওঁ এতিয়া আৰু দেখুৱাইছোঁ মদন কামদেৱ মন্দিৰটো ভিতৰৰখিনি অলপ। মানে মন্দিৰটো ওপৰত আছে ন, চবফালে চিৰি, তাৰমানে চিৰি চিৰি উঠি গ'লেহে মন্দিৰটো পায় লাষ্টত এণ্ডিঙত গৈ। একদম পাহাৰৰ ওপৰৰ টপত আছে মন্দিৰটো, ভিতৰত সোমাই মানে খুব ধুনীয়া লাগে, তাৰমানে খুব ধুনীয়া পৰিৱেশ হয়। আৰু এইফালে আপোনাৰ এই গছ চছ বহুত আছে, এই চব কেৰকেটুৱা কেনেকৈ জাপ মাৰি গছৰ ওপৰত উঠি গ'ল দেখা পালেনে। এইটোৱে হ'ল মদন কামদেৱ মন্দিৰটো, মানে ভিতৰৰ খণ্ড। আৰু এই মদন কামদেৱ মন্দিৰটো মানে আপোনাৰ পাল বংশীয় ৰজাৰ দিনতে বনোৱা মন্দিৰ হয়। আৰু এইটো মানে এই ইলেভেন টুৱেলভ চেঞ্চুৰি দিনৰ মন্দিৰ। ইমান পুৰণা মন্দিৰ এটা মানে এতিয়াও আছে, কি ধুনীয়াকৈ সজাই থৈ দিছে। আপোনালোকক মই চব দেখুৱাম এতিয়া, কি ধুনীয়াকৈ মানে চবখিনি পৰিপাতি কৰি সজাই থোৱা আছে। যিমান যি বস্তু আছে বহুত কিবাকিবি ৰহস্য আছে, যিখিনি পাৰোঁ সেইখিনি ক'ম মই। চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, ভিডিঅ'টো ভাল পালে লাইক কৰি দিব। এনেকুৱা নতুন নতুন ভিডিঅ' আহি থাকিব, দেখা পাই থাকিব আপোনালোকে। তো ব'লক এতিয়া ভিতৰৰখিনি গোটেইখিনি মই দেখুৱাই আছোঁ, ক'ত কি এনেকুৱা মন্দিৰ আছে, ক'ত কি আছে চব দেখুৱাইছোঁ, চাই থাকক। এইটো এটা সৰুকৈ শিৱ মন্দিৰ আছে ইয়াৰে ভিতৰত, আৰু বেলেগ বেলেগো বহুত ধৰণৰ প্ৰতিমা মূৰ্তি মানে অংকন কৰা, শিলত যে অংকন কৰে যে সেনেকুৱাকৈ মানে, এই দেখিছেনে শিলত অংকন কৰা আছে। যিমান শিল আছে মানে এনে সুদা পৰি থকা নাই, গোটেই শিলতে কিবাকিবি অংকন কৰা আছে। এইবিলাক কিবা নহয় কিবা এটা অংকন কৰা আছে। এই মন্দিৰটো আহোম ৰজাৰ দিনতে হয়, আহোম ৰজাৰ দিনতে মানে বনাইছিল, সেইকাৰণে মানে এনেকুৱা নেদেখা বস্তু কিছুমান ইয়াতে আছে।
ওপৰত আপোনালোকে কিবা এটা মূৰ্তি দেখা পাইছে যে তাৰে পিছফালে মানে ফ্ৰণ্ট ছাইড সোমাই কেনে যিটো ৰঙা কাপোৰেদি ঢাকি থোৱা মূৰ্তি দেখা পাব, মানে মেইন প্ৰতিমাটো যে মানে উমা মহেশ্বৰৰ প্ৰতিমা হয়। আৰু ইয়াত যিবিলাক শিল্প ভাস্কৰ্যৰ প্ৰতিমাবোৰ আছে যে এইবিলাক সৰু সৰুকৈ শিল্প ভাস্কৰ্যৰ প্ৰতিমাবিলাক যে আছে সেইবিলাক মানে আপোনাৰ মানে কিছুমান নৃত্যৰ চিন আছে যিবিলাক মানে দেৱদাসীৰ লগত তুলনা কৰা হৈছে। দেৱদাসীসকলৰ মানে তিনিটা ভাগ আছিল, ৰাজদাসী, অলংকাৰ দাসী আৰু দেৱদাসী। এইবিলাক মানে কিছুমান মূৰ্তিত মানে আঁকা আছে, মানে সেইটোৱে বুজায়। আৰু ইয়াতে প্ৰত্যেক মূৰ্তিৰ লগত গণেশৰ মূৰ্তিও আছে, মানে গণেশৰ মূৰ্তি থকা মানে এইটো এটা শিৱথান। আৰু মই যিখিনি আপোনালোকে এই কথাখিনি যে ক'লোঁ সেই কথাখিনি আপোনাৰ কালিকা পুৰাণ নামৰ মানে এখন কিতাপত মানে চব আছে। আপোনালোকে যদি ভালকৈ জানিব বিচাৰে এইখন পঢ়ক, সকলো কথা গম পাব। চ' এইখিনিয়ে আছিলে কামদেৱ মন্দিৰৰ ৰহস্য। তো ভিডিঅ'টো যদি ভাল পালে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। নতুন নতুন ভিডিঅ' পাবৰ কাৰণে এনেকুৱা আৰু মজা মজা ভিডিঅ' আহি থাকিব, এনেকুৱা মজা মজা ভিডিঅ' পাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব। তো আজি কাৰণে বাই বাই, লগ পাই আছোঁ নেক্সট ভিডিঅ'ত। ইয়াতে আপোনাৰ মদন কামদেৱ মন্দিৰৰ বিষয়ে কিবা কিবি লিখা আছে, এইখিনি আপোনালোকে জুম কৰি স্ক্ৰীনশ্বট মাৰি থৈ দিব, চাব পাৰিব। আৰু যিসকলে ইংলিছত চাই, ইংলিছত লিখা আছে, অলপমান মামৰ ধৰি গৈছে, চাই ল'বা।